হাতত অস্ত্রশস্ত্র লৈ ঘন জঙ্গলৰ মাজত আৰক্ষীৰ দল। আপুনি হয়তো ভাবিছে এয়া কোনো উগ্রপন্থী বা চোৰ ডকাইতৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। আৰক্ষীৰ দলটোৱে হাবি ভাঙি প্ৰৱেশ কৰিছে জঙ্গলত, ইয়াৰ পাছতে নামি পৰিছে নিজৰ অভিযানত। হয়, আপুনি ঠিকেই দেখিছে, আৰক্ষীৰ দলটোৱে ভাঙি গৈছে ইটোৰ পিছত সিটো চুলাই ভৰ্তি ডাঙৰ ডাঙৰ ড্ৰাম। গোলাঘাট জিলাৰ কমাৰ গাঁৱত চলিল চুলাই মদৰ বিৰুদ্ধে অভিযান। আৰক্ষীয়ে এই অভিযানত 1000 লিটাৰকৈ ধৰা প্ৰায় 15টা বৃহৎ ড্ৰাম জব্দ কৰে। চুলাই মদ প্ৰস্তুত কৰিবলৈ গেলাই ৰখা গুড়ৰ পাৰ্চ, 6টা ড্ৰামত প্ৰায় 200 লিটাৰ চুলাই মদ, ৰাসায়নিক সাৰ আদি নষ্ট কৰে অভিযানকাৰী আৰক্ষীয়ে। বৃহৎ ডাঙৰ চুলাই ঘাটি আৰু এইটো 1000 লিটাৰ মানে কি কয় 1000 লিটাৰৰ ড্ৰামে আনুমানিক মানে কি কয় কমেও মানে 15টা কি কয় 1000 লিটাৰৰ ড্ৰাম তেনেকৈ নষ্ট কৰিছে। বিয়াগম আবকাৰী বিভাগটোৱে দেখা নোপোৱা এই বৃহৎ চুলাই ভাটিসমূহ খুমটাইৰ আঠুকঢ়া চুকত কমাৰ গাঁও আৰক্ষীয়ে অতৰ্কিতে চলালে অভিযান। অৱশ্যে আৰক্ষীৰ এই অভিযানৰ উমান পাই পলাই সাৰিবলৈ সক্ষম হ'ল চুলাই বেপাৰী। চুলাই যিটো মানে ৰৰ পৰা যিটো আহিছে চুলাই পিয়ৰটো, সেইটো পাইছোঁ আমি 30 লিটাৰ গ্লানৰ নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।